নমস্কাৰ দৰ্শকসকল, আজি আমি বনাবলৈ গৈছোঁ মছলাদাৰ মাছ ভাজি। তো এয়া গোটা মাছ লৈ লৈছোঁ এটা, আৰু এনেকৈ কাটি ল'ম 1 ইঞ্চ দূৰে দূৰে, যাতে মছলাবোৰ ভালদৰে ইয়াত মাছৰ ভিতৰত সোমাই যায়। আৰু এনেদৰে আমি কাটি ল'ম। এয়া চাওক, ধুনীয়াকৈ কাটা হৈ গৈছে। আৰু এতিয়া আমি মছলাখিনি বনাই ল'ম। তো জিৰা দিছোঁ প্ৰথমতে, এয়া শুকান জলকীয়া, আৰু এয়া ধনিয়া গুড়ি, আৰু এয়া হালধি গুড়ি, নিমখ, আদা নহৰুৰ পেষ্ট, আৰু এতিয়া দিবলৈ গৈছোঁ দৈ 2 চামুচ দিম। আৰু এতিয়া এয়া হ'ল নেমুৰ ৰস অলপমান চেপি দিম ইয়াতে, আৰু এইখিনি ভালদৰে মিক্স কৰি ল'ম। আকৌ অলপমান দৈ দি দিছোঁ, কাৰণ মছলাখিনি গোটা হৈ গৈছে বেছিকৈ, চ' সেইকাৰণে দৈটো দি দিছোঁ। আৰু এয়া মছলাখিনি হৈ গৈছে। আৰু তো এতিয়া আমি মছলাখিনি ভালদৰে মাছটোত লগাই দিম। তো এতিয়া টাৱাত আমি তেল দি আছোঁ। তেলটো অলপমান দি দিছোঁ বেছিকৈ, কাৰণ মাছ পিচটো ডাঙৰ হয়, চ' সেইকাৰণে তেলটো অলপ বেছি দি দিছোঁ। আৰু এয়া চাওক, তেল গৰম হৈ যোৱাৰ পাছত মাছটো মই দি দিছোঁ টাৱাখনত। তো এখন ইয়াতে ঢাকনি দি দিম আমি, যাতে সোনকালে সিজি যায় মাছটো। তো এনেকৈ এখন ঢাকনি দি দিছোঁ কাঁহীৰে। আৰু কিছু পৰ সময়ৰ পাছত আমি মাছটো ওলাই দিম। এয়া চাওক, কি ধুনীয়াকৈ লাল হৈ গৈছে ওপৰ পিঠটো। আৰু এতিয়া আমি মাছৰ তলপিঠটো ভালদৰে অলপমান সিজাই ল'ম, কাৰণ নহ'লে কেঁচা লাগিব তলপিঠটো। সেইকাৰণে এনেকৈ দি দিছোঁ, যাতে তলপিঠটো সিজি যায় ভালদৰে। তো এই মাছটো হৈ গৈছে। এতিয়া এখন কাঁহীত দি দিম। এনেকৈ কাঁহীত দি দিছোঁ, আৰু অলপমান এনেই গাৰ্নিছ কৰিম এনেকৈ। আৰু ইয়াৰ ওপৰত অলপমান আমি চাট মছলা দি দিম, যাতে দেখিবলৈ আৰু খাবলৈ আৰু টেষ্টি হৈ যায়।